নমস্কাৰ বন্ধু বান্ধৱীসকল জব এডভাৰটাইজমেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল টেকনিকেল এচিষ্টেণ্ট আৰু প্ৰজেক্ট চাইণ্টিষ্টৰ পদ খালী হৈছে যদি আপোনাৰ কোৱালিফিকেশ্যন মিলে তেতিয়াহ'লে আপুনি আবেদন কৰিব পাৰিব ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখিছে এ আই ইউ অৰ্থাৎ আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি যোৰহাট ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ইলেভেন টেকনিকেল এচিষ্টেণ্ট এণ্ড প্ৰজেক্ট চাইণ্টিষ্ট ভেকেঞ্চি আছাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ইয়াৰ এপ্লাই লাষ্ট ডে'টো হৈছে অক্টোবৰৰ দহ তাৰিখলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আবেদন কৰিব বিচাৰে ইয়াৰে এক নম্বৰ প'ষ্টটো হৈছে টেকনিকেল এচিষ্টেণ্ট নাম্বাৰ অফ প'ষ্ট আছে ওৱান চেলাৰী অৰ্থাৎ পে' স্কেল দিয়া হ'ব বিছ হাজাৰ টকা পাৰ মান্থ আৰু এইটো প'ষ্টৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন লাগিব এম এছ চি ইন এগ্ৰিকালচাৰেল চাইন্সৰ পৰা পাছ কৰা হ'ব লাগিব ছিলেকশ্যন প্ৰচেছ এইটো প'ষ্টৰ কাৰণে আপোনাক চিলেকশ্যন কৰা হ'ব অনলাইন ইণ্টাৰভিউৰ জৰিয়তে নাম্বাৰ টু এচিষ্টেণ্ট প্ৰজেক্ট চাইণ্টিষ্ট নাম্বাৰ অফ প'ষ্ট আছে টেন চি আই পিৰ কাৰণে ছেভেন ডব্লিউ বি চিৰ কাৰণে থ্ৰী এইটো পষ্টৰ কাৰণে আপোনাক চেলাৰী দিয়া হ'ব ত্ৰিছ হাজাৰ টকা পাৰ মান্থ আৰু এইটো প'ষ্টৰ কাৰণে আপোনাৰ কোৱালিফিকেশ্যন লাগিব বেচেলৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰেল চাইন্সৰ পৰা পাছ কৰা হ'ব লাগিব ছিলেকশ্যন প্ৰচেছ আপোনাৰ অনলাইন ইণ্টাৰভিউৰ জৰিয়তে চিলেকশ্যন কৰা হ'ব হাউ টু এপ্লাই ইয়াতে এপ্লাই কৰিবলৈ হ'লে আপোনাৰ ইমেইলৰ জৰিয়তে এপ্লাই কৰিব লাগিব এচিছটেণ্ট চৰি টেকনিকেল এচিষ্টেণ্ট এইটো প'ষ্টৰ কাৰণে আপুনি আপোনাৰ চাৰ্টিফিকেট নাইবা প্ৰয়োজনীয় ডকুমেণ্টছখিনি এইটো ইমেইলৰ জৰিয়তে আপুনি ইমেইল কৰিব লাগিব দহ অক্টোবৰৰ আগত আৰু দুই নম্বৰ পষ্ট আছিলে এচিষ্টেণ্ট প্ৰচেক্ট চাইণ্টিষ্ট আৰু এইটো প'ষ্টৰ কাৰণে আপোনাৰ প্ৰয়োজনীয় চাৰ্টিফিকেট বা ডকুমেণ্টছখিনি এইটো ইমেইলৰ জৰিয়তে আপুনি ইমেইল কৰিব লাগিব দহ অক্টোবৰৰ আগত বন্ধু বান্ধৱীসকল এই দুইটা ইমেইল ভিডিঅ' ডেছক্ৰিপশ্যনত লগাই দিম তাত যাই কিনে আপুনি ডাইৰেক্ট ইমেইল কৰিব পাৰিব আৰু ইয়াৰ এডভাৰটাইজমেণ্ট লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম তাত যাই কিনে আপুনি আমাৰ ভালদৰে চাই ল'ব পাৰিব যদি চাব বিচাৰে গতিকে বন্ধু বান্ধৱীসকল এইটো এটা সৰু ইনফৰ্মেশ্যন যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ নটিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাবলৈ